এনেকৈ দাম হ'লেতো আমি আৰু ভাই খবৰ সাধাৰণ লোকৰ ঘৰত হাজিৰা কৰা মানুহে কি আমি পিঁয়াজ কিনি খাব পাৰিম জানো অঁ খাবতো লাগিবই বাৰু হঠাৎ বৃদ্ধি পায় কি কাৰণ বুলি ভাবে আপোনালোকে অ দোকানী কি কথা এইবোৰ আজি এটা ৰেট কাইলৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰি পেলাইছে সাধাৰণ জনতাক বিশেষকৈ যদি আমি কওঁ আলু পিঁয়াজ চাউল দালি শেহতীয়াকৈ শ্ৰেণীৰো মূল্য বৃদ্ধি হৈছে আৰু যাৰ ফলত এতিয়া সাধাৰণ গ্ৰাহকসকল বা নিম নিম্ন মধ্যবিত্ত শ্ৰেণীৰ লোকসকল এতিয়া বিপাঙত পৰিছে তেওঁলোকে বজাৰ কৰিবলৈ গৈ আৰু মই গহপুৰৰ বাকৰি তলনিৰ এখন গেলামালৰ দোকানত উপস্থিত আছোঁ আৰু মোৰ সৈতে কেইবাগৰাকীও গ্ৰাহক আছে সতীৰ্থই দেখাব এই মুহূৰ্তত তেওঁলোকে পিঁয়াজ ক্ৰয় কৰিবলৈ আহিছে কোনোৱে শাক পাচলি ক্ৰয় কৰিবলৈ আহিছে আৰু দাম শুনি আচলতে হতভাগ হ'বলগীয়া হৈছে কাৰণ কোনো যোগান বিভাগৰ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই ৰাজ্যখনত অঁ তাৰ যাৰ পৰিপ্ৰেক্ষিতত সুৰা সুৰা মূল্য বৃদ্ধি পাইছে বা কিহৰ কাৰণে পিঁয়াজৰ মূল্য হঠাৎ বৃদ্ধি পালে আমি সেই সকলোবিলাক কথা পাতিম প্ৰথমে গ্ৰাহকগৰাকীৰ ওচৰলৈ আহিছোঁ দাদা পিঁয়াজ ল'বলৈ আহিলে হয় পিঁয়াজ ল'বলৈ আহিছোঁ যে পিয়াঁজৰটো দাম বহুত কৈছে অঁ পিঁয়াজৰ দাম কি কম হ'বনে কিমানত দিব লাগিব হা দেই ষাঠি টকা দি পিঁয়াজ খাব নোৱাৰে তাকো পিঁয়াজবোৰ গেলা ঐ কিবা এটা মিলাবি ঐ ফিফটিকৈ ধৰিবি হা হে নাই ধৰিব লাগিব আৰু বিলাহী এই দাম বহুত দাম হৈছে এনেকৈ দাম হ'লেতো আমি আৰু ভাই খবৰ সাধাৰণ লোকৰ ঘৰত হাজিৰা কৰা মানুহে কি আমি পিঁয়াজখিনি খাব পাৰিম জানো অঁ খাবতো লাগিবই বাৰু দামবিলাক হঠাৎ বৃদ্ধি পায় কি কাৰণ বুলি ভাবে দোকানী কি কথা এইবোৰ আজি এটা ৰেট কাইলৈ এটা ৰেট হাঢ়ি নহ'ব দেই ষাঠি টকাটো পিঁয়াজ যিখিনি বেয়া পিঁয়াজ তাকো মই নালাগে বুলিয়ে ভাবিছোঁ হয় এনেদৰে এতিয়া যথেষ্ট সমস্যাত পৰে কাৰণ আগদিনা যেতিয়া কম দামত নিয়ে পাছদিনা বৃদ্ধি পায় তেতিয়া গ্ৰাহকৰো সমস্যা হয় ব্যৱসায়ীসকলেও বিক্ৰী কৰিবলৈ সমস্যা হয় আপোনাৰ ওচৰলৈ আহিছোঁ দাদা কি বিলাহী ল'লে বিলাহী দাম দেখোন ভয় লাগিছে দেখোন হয় বিলাহী এতিয়া নাখাই পেলাই কি খাম জানোতো উপায় নাইকিয়া প্ৰতিবিধ সামগ্ৰী এতিয়া কিনিবলৈ চিন্তা চিন্তা কৰিব লাগিব আমি দুখীয়া মানে

চাউলৰ দাম বাঢ়িলে হয় শাক চাকলিৰ দাম বাঢ়িলে তেল নিমখ চবৰে দাম বাঢ়িলে আমাক উপায় নাই তাৰমানে এতিয়া আমাৰ মুঠত উপায় কোনো ঠিকেই পোৱা নাই হয় উপায় নাইকিয়া উপায় নাইকিয়া হৈছে আৰু হয় উপায় নাইকিয়া হৈছে ব্যৱসায়ীগৰাকীয়ে হৈছে দাদা অকণমান আহিব যিহেতু পিঁয়াজৰ ষাঠি বা কোনো কোনো স্থানত পয়ষষ্ঠি বা গহপুৰৰ ভিতৰুৱা অঞ্চলসমূহত যদি আমি যাওঁ সতৰো পাইছেগৈ বা আলু চেনি সকলোৱে বাঢ়িছে এতিয়া গ্ৰাহকে আপোনাকে কৈ আছে যে দাম ইমান বাঢ়িছে বাঢ়িছে কথাটো কি মানে কথাটো কি মানে আমি কি কম এটা আমি যা দোকানত মাল মাল আনো যা তাতেই যেতিয়া বাড়িছে আমার তো কবলগা একু নাই কারণ আমি সরু দোকানি ক্ষুদ্র ব্যবসায় বিলাকে ডরবিলা দোকানীবাকই জানি লাগে কিহৰ কারণে বস্তুটার দাম বাঢ়িলে এতিয়া পিঁয়াজ আমি ষাটি টাকাকে বেশি আসো বিলাহী ধর ষাটি টাকাকে বেশি কিছুমান কিছু চেনী পঞ্চাশ টাকাকে বেশিলগা হয়ে গেছে সেইকাৰণে গ্ৰাহকবিলাকে কষ্ট পাইছে আৰু যিহেতু দাম দি খাবলৈ মানে এতিয়া যিসকল গ্ৰাহক পালোঁ তেওঁলোকে আপোনাক কমাবলৈ কৈ কমাবলৈ কৈ আছে মইতো এতিয়া যিটো দাম দি আনিছোঁ তাতকৈ তলতটো কমাব নোৱাৰোঁ মই সমস্যাটো সেইটোৱে হয় নহয় জানো গ্ৰাহক আৰু সেইটোৱে সমস্যা হৈ যায় আমাৰ কাৰণে বিশেষকৈ হয় এনেদৰে এতিয়া আলু বা পিঁয়াজ ক্ৰয় কৰিবলৈ আহি বহুখিনি সমস্যাত পৰিবলগীয়া হৈছে আৰু এগৰাকী আছে মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ দাদা যিহেতু আপোনালোক খাটি খোৱা মানুহ দেখিছোঁ আপোনাৰ ওচৰতে এখন বিপণীও আছে সৰু সুৰাকৈ চলি আছে গতিকে যেতিয়া দামসমূহ বৃদ্ধি পায় এটা যোগান বিভাগ আছে কিন্তু চৰকাৰৰ যোগান বিভাগটোৰ বিষয়ে কি কওঁ তেওঁলোক যোগান বিভাগে কি আৰু বস্তুবিলাকৰ দাম বঢ়াইছে পাব্লিকত মাধা মাৰি আছে আৰু তেওঁলোকৰ দায়িত্ব দাম কমোৱা দাম কমাব লাগে অকণমান ইমান বঢ়াই গৈ থাকিলে আজিও বাঢ়িছে এসপ্তাহত বাঢ়ে এনেকৈ বাঢ়িলে আৰু সাধাৰণ মানুহ চলিব নোৱাৰে এতিয়া যিজনে ধন টকা পইচা আছে তেওঁ এইটো অনুভৱ কৰিব নোৱাৰে যাৰ নাই সিহে বুজি পাইছে কি কৰি ঘটে এটকা দুটকাকৈ এশ টকা কৰে সেইজনে বুজি পায় সেইজনে বুজি পায় তিনিশ টকা দিনটো হাজিৰা কৰি পায় সি বাৰু আপোনাৰ এক লিটাৰ তেল নিলেই ডেৰশ টকা যায় তাৰ ওপৰত তাৰ চাউলৰ তাউলৰ আছে কেনেকৈ চলিব সেই কথাষাই বা ভালকৈ বহি চিন্তা কৰিলে মানুহজনে বুজি পাব মানুহ নিশ্চয় নিশ্চয় আৰু এনেদৰে এতিয়া বহু ৰাইজৰ সমস্যা হৈছে তাৰ সমান্তৰালকৈ যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে গাঁওসমূহত সেইসমূহো সমস্যা হৈছে কাৰণ গ্ৰাহকসকল আহে ইমান দাম হ'লনে বা কমত দিয়ক এনেদৰে তেওঁলোকৰ মাজত কথা চলে গতিকে এতিয়া সমস্যাত পৰিছে সমাজৰ যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা লোক নিম্ন মধ্যবৰ্তী শ্ৰেণীৰ লোকসকল প্ৰতিগৰাকী লোকেই কিন্তু এতিয়া গেলামালৰ দোকানলৈ আহি অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত বহুখিনি সমস্যা ভোগ কৰিবলগীয়া হৈছে